কাইলৈ ফাকুৱা ৰঙৰ উৎসৱ ফাকুৱা উপলক্ষে ৰাজ্যৰ দৌল দেৱালয়সমূহত উৎসৱমুখৰ পৰিৱেশ। আজিৰে পৰা বৰপেটা সত্ৰত চাৰিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল উৎসৱ। হোলী গীতেৰে মুখৰ হৈছে বৰপেটাৰ আকাশ পতা। আৰু বৰপেটাৰ পৰা এই পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক নৱজিত বায়নে। সত্ৰনগৰী বৰপেটাত আজিৰে পৰা আৰম্ভ হৈছে শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ আৰু আজি গুণযাত্ৰাৰে আৰম্ভ হ'ব এই দৌল মহোৎসৱ। এইবেলি বৰপেটা সত্ৰত দৌল উৎসৱ উদযাপন কৰা হ'ব চাৰিদিনীয়াকৈ। আজি বিয়লি গুণযাত্ৰাৰ দিনাখন গোসাঁই প্ৰভুক লৈ অহা হ'ব দৌল গোবিন্দ মন্দিৰলৈ আৰু এই পুৱাৰ ভাগৰ পৰাই দেখা গৈছে যথেষ্ট উৎসাহ উদ্দীপনা। অহা 19 তাৰিখে বৰপেটা সত্ৰৰ দৌল মহোৎসৱ সামৰণি পৰিব কুঁৱৰী বা ৰঙৰ উৎসৱ ফাকুৱাৰে। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ বৰপেটা সত্ৰৰ চৌহদত এইদৰে সমবেত হৈছে যুৱতীসকল। তেওঁলোকে আজি গুণযাত্ৰাৰ দিনাখন ৰাতিপুৱাৰ পৰাই তেওঁলোকে এই কৰে হোলী গীত গাইছে আৰু বৰপেটাৰ দৌল উৎসৱ মানেই হোলী গীত আৰু হোলী গীতৰ মাদকতাৰ মাজে মাজে তেওঁলোকে দৌল উৎসৱ উদযাপন কৰে। মই এই মুহূৰ্তত আজি গোন্ধযাত্ৰা আজি গুণযাত্ৰা কেনেকুৱা লাগে দৌল আহিলে আপোনালোকে? দৌল আহিলে মানে আপোনাৰ সকলোৰে দিয়ক আৰু বৰপেটাৰ মানে হোলী বুলি ক'লে আপোনালোকে প্ৰাণী প্ৰাণী আমাৰ মানে জাগি উঠে দিয়ক। আজিৰ পৰা গুণযাত্ৰা হয় হয় আজিৰ পৰা গুণযাত্ৰা আৰু ৰং খেলিব ন? হয় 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 ৰং খেলিবলৈ সাজু হৈছে। হয় পুৰা সাজু একেবাৰে। ঠিক আছে, এতিয়া আমি আপোনাৰ পৰা এটা হোলী গীত শুনিম। কেনেকুৱা লাগে দৌল আহিলে? ভাল লাগে, খুব ভাল লাগে ন? আনন্দ পুৰা দৌল খেলিব খেলিব আনন্দ আছি থাকে। ঠিক আছে, আমি এটা হৈ মুঠ ধন্যবাদ। ঠিক আছে, yeah।